ভেকচিনেশ্যন লৈ পেলাই ভাবে যে মোৰ কৰোণা নহয়, কৰোণা এনেকুৱা বস্তু নহয় যে মই এবাৰ ভেকচিনেশ্যন লৈছোঁ যে মোৰ কৰোণা নহ'ব, একদম টোটালি ৰং কনচেপ্ট। ৱেলকাম বেক টু মাই ইউটিউব চেনেল চাইল্ড ব্লকছ 990। গতিকে আজিৰ ভিডিঅ'টো এটা স্পেচিয়েল ভিডিঅ', ইট উইল বি এন স্পেচিয়েল ভিডিঅ' অন কৰোণা ভাইৰাছ। চ' কৰোণা ভাইৰাছ, হোৱাট ইজ কৰোণা ভাইৰাছ? একচুৱেলি আপোনালোকে সকলোৱে গম পাইছে কৰোণা ভাইৰাছ কি, কিন্তু তাৰ কিছুমান বিশেষ এফেক্ট আমাৰ মাজত মানে কিছুমান বিশেষ কুৱেশ্যন এৰাইজ হৈছে যে ইজ কৰোণা ভাইৰাছ এ বায়'লজিকেল ৱাৰ, ফাৰ্ষ্ট কুৱেশ্যন। টু নাম্বাৰ কুৱেশ্যন, ডিড ইলেকশ্যন ৰেলিজ এফেক্ট দ্য পিপল চ' ডেট দ্য কৰোণা ভাইৰাছ ইজ ইনক্ৰিজিং এট এ ভেৰি হাই ৰেট? থাৰ্ড পইণ্ট, হোৱাই পিপুল আৰ টেকিং ক'ভিড 19 এজ এ জ'ক? মানুহে কৰোণা ভাইৰাছে মাস্ক কিয় নামাৰে? ফিফ্থ পইণ্ট, ভেকচিনেশ্যনৰ ব্লেক মাৰ্কেটিং হৈ আছে নেকি? ছিক্স পইণ্ট, চে ইজ কৰোণা ভাইৰাছ প্লেয়িং এ মেজৰ হিউজ ডেষ্ট্ৰাকশ্যন, ক্ৰিয়েটিং হিউজ ডেষ্ট্ৰাকশ্যন ইন দ্য lives of the normal people? Next point, coronavirus, did coronavirus create a huge impact on the economic level, socio-economic status along with the poverty? Poverty means people below the BPL people, below poverty line people. So, today we have an exclusive video on coronavirus. There are three questions, three questions. Kishwan Manu, Max, Vibinna ke ghuri ase, Kishwan Manu hai, Max bhi nahi hai, kino Max ko nahi jagat raha hai. রাখে মানে কি কম, মাস্কটো, মাস্ক ইজ ভেরি এসেন্সিয়াল দিস ডেজ, মাস্কখন বহুত ইম্পর্টেন্ট হয় বন্ধু বন্ধুসকল দোস্তসকল। কিন্তু কি কম, মানুহে কি করে আছে যে মানে মাস্ক নিপিন্ধে? আর নেক্সট ইম্পর্টেন্ট কথা, কিছু মানুষ আছে যে ভেকচিনেশন নলয়, ভেকচিনেশন নলয় এই কারণে, কারণ ভাবে যে ভেকচিনেশন নলে জ্বর হব বা ফিভার হব এনেকুৱা। কিন্তু এনেকুৱা কথাটো নহয়, মেইন ইন্টারেস্টিং ফ্যাক্ট ইজ ডেট কিছু মানুষে ভেকচিনেশন লৈ পেলাই ভাবে যে মোৰ কৰোণা নহয়, মই এবাৰ ভেকচিনেশ্যন লৈছোঁ যে মোৰ কৰোণা নহ'ব, একদম টোটেলি ৰং কনচেপ্ট, টোটেলি ৰং কনচেপ্ট। আৰু আপুনি এইটো নাভাবিব যে আপুনি ওৱান ফাৰ্ষ্ট ড'জ অফ কৰোণা ভাইৰাছৰ ভেকচিন লৈছে কিন্তু ছেকেণ্ড ড'জ নল'ব, এনেকুৱা নহয়, আপুনি দুটা ড'জে টাইমলি ল'ব লাগিব। চ' আৰু কিছুমান এনেকুৱা বস্তু মই চাইছোঁ কেইদিনমান কেইদিনত যে মানুহ এজনৰ যদি ক'ভিড ওলায় তেতিয়াহ'লে ওচৰ চুবুৰীয়া মানুহ কি কেনেকুৱা ধৰণৰ ইম্পেক্ট কৰে তাত, ইয়াতে যে মানুহে সিহঁতৰ ওচৰত নাযায়, মানুহে সিহঁতৰ লগত কণ্টেক্ট এভইড কৰে, সিহঁতৰ খবৰ নলয় বা কি পৰিস্থিতিত আছে বা কি পৰিস্থিতিত মানুহজন আছে এনেকুৱা নকৰিব। ক'ভিড ভাইৰাছ, এতিয়া যোনটো ক'ভিড ভাইৰাছ, এইটো মিউটেশ্যন হোৱাৰ কাৰণে ডাইৰেক্টলি কিহত এফেক্ট কৰে, আমাৰ লাংছত এফেক্ট কৰে, যাৰ কাৰণে আমাৰ কি হয়, ব্ৰিথিঙত প্ৰব্লেম হয়। এণ্ড নেক্সট কি হয়, ব্ৰিথিঙত প্ৰব্লেম হোৱাৰ কাৰণে আমাৰ অক্সিজেন লেভেল একদম কমিছে, যাৰ কাৰণে নেক্সট কি হয়, আই চি ইউত এডমিট কৰা হয় পেচেণ্টটোক, তাৰপিছত পেচেণ্টটো আল্টিমেটলি কিবাকে পেচেণ্টটো ডেথ হয়। এইখিনি আছিল কথা। কিন্তু আমি এনেকুৱা মানুহ দেখিছোঁ যে যাৰ কৰোণা হৈছে ইয়াক মানে টোটেলি এভইড কৰে, মানে সমাজখনৰ লগত একদমেই মানে কিবা ইনজাষ্টিচ টাইপ ফিল কৰি দিয়ে সিহঁতক, সেনেকুৱা নকৰিব। গতিকে আমি আমি যিহেতু যোনটো অৰ্গেনাইজেশ্যন আছোঁ ৰবিনহুড আৰ্মি, আমি হাজাৰ হাজাৰ মানুহক গোটেই অৰ্গেনাইজেশ্যনটো ইণ্ডিয়াত, ইণ্ডিয়াত অল অভাৰ ৱৰ্ল্ডতে আছে অৰ্গেনাইজেশ্যনটো, হাজাৰ হাজাৰ মানুহক ফুড ফিড কৰি আছে। আপুনি যেনেকুৱা বিহেভ কৰি আছে, যোনবিলাক ফ্ৰণ্ট লাইনাৰ্ছ আছে, ছলজাৰ্ছ, ডক্টৰছ আৰু এনেকুৱা বিভিন্ন ধৰণৰ মানুহ, তেখেতে যে ক'ভিড পেচেণ্টৰ ট্ৰিটমেণ্ট কৰি আছে, তেখেতে কিয় ট্ৰিটমেণ্ট কৰে? কাৰণ তেখেতৰ মেণ্টেলিটি নহয় যে, তেখেতৰ মেণ্টেলিটি হৈছে যে ক'ভিড পেচেণ্টটো ৰিক'ভাৰ কৰিব লাগে। আৰু আমাৰ মেণ্টেলিটি কি হৈছে যে কাৰোবাৰ ক'ভিড হৈছে আমি কি কৰোঁ, লগালগ এভইড কৰোঁ মানুহটাক, মানুহটাৰ লগত মানুহজনৰ লগত কথা নকওঁ, মানুহটাক পালে টোটেলি এভইড কৰোঁ, ইভেন ইয়াৰ মেছেজ জৰিয়তে মেছেজৰ ৰিপ্লাই নকৰোঁ, ইয়াৰ ফোন কৰিলে ফোনৰ ৰিপ্লাই নকৰোঁ। গতিকে দোষ বন্ধুসকল এনেকুৱা নকৰিব, সিয়াক যেতিয়া মানুহজনক কৰোণা হয় ইয়াক সিয়াৰ মেণ্টেলিটিটো ঠিক নাথাকে, গতিকে সিয়াক মেণ্টেল ছাপৰ্ট লাগে, গতিকে সিয়াক মেণ্টেল ছাপৰ্ট দিব লাগে। কিন্তু আপোনালোকে কি কৰে, টোটেলি এভইড কণ্টেক্ট কৰে, নকৰিব এনেকুৱা। এটলিষ্ট আপুনি এটা কল কৰি পেলাই ইয়াৰ খবৰ ল'ব পাৰে যে মেণ্টেল মানুহজন কেনেকুৱা আছে। আৰু এতিয়া এনেকুৱা হৈছে যে আপোনাৰ যদি ক'ভিড পজিটিভ হয় তেতিয়াহ'লে কোনো কথা নাই, আপোনাৰ 2 weeks মেডিচিন দিব। আৰু মোৰ আংকেল আছে, মোৰ মামা, চৰি মামা আছে, সি নিজে গৈছে এদিনা, যে এতিয়া এনেকুৱা নহয় যে আপোনাক ডাইৰেক্ট হস্পিটেলত উঠাই দিয়ে, গতিকে আপুনি চেক কৰিব পাৰে, যদি পজিটিভ হ'লে তেতিয়াহ'লে আপোনাৰ 2 weeks মেডিচিন দিব, মেডিচিন খাই পেলাই যদি আপুনি ভাল পায় তেতিয়াহ'লে ভাল পাই যাব ইনশাল্লাহ, ভগৱানৰ কিহত লোৱাত, যদি নাপায় তেতিয়াহ'লে আপুনি মেডিকেলত নিজস্ব ট্ৰিটমেণ্ট কৰিব পাৰে, নো ইছ্যু। কিন্তু আপোনালোকে এনেকুৱা এভইড নকৰিব। গতিকে মানে কৰোণা ভাইৰাছ এইটো আহিছে, আমি সকলোৱে মিলি পেলাই কি কৰিব লাগিব, এইটো ডিফিট কৰিব লাগিব। আৰু প্লিজ আপোনালোকে এৱাৰনেছ কেম্প ক্ৰিয়েট কৰক, আৰু উল্টা উল্টা ইনফৰ্মেশ্যন শ্বেয়াৰ নকৰিব যে এইটো এইটো অমুক হৈছে। আৰু মানুহৰ কিছুমান কেতিয়াবা কি হৈছে, এতিয়া এনেকুৱা ছিষ্টেম হৈছে, কিছুমান মানুহৰ ডিজিজ হৈছে, যেনেকুৱা নিমনিয়া,
নিমনিয়া যদি সিভিয়ার নিমনিয়া হয় তেতিয়াহ'লে মানুহজন মৰিব অটোমেটিকলি, কিন্তু কিছুমান ক্ষেত্ৰত কি হয় যে মানুহে ভাবে যে কৰোণাৰ কাৰণে মৰিছে, আৰে কৰোণা এনেকুৱা এটা এটা ভাইৰাছ এটা, সেইটো ট্ৰিটমেণ্ট কৰিলে ভাল হয়। গতিকে আপোনালোকে এনেকুৱা নকৰিব যে মাস্কখন নিপিন্ধিব, চেফটি আপুনি যদি চেফটি থাকে বা মই যদি চেফটি থাকোঁ তেতিয়া সকলোৱে ছ'চাইটি চেফটি থাকিব, সকলোৱে ছ'চাইটি যদি চেফটি থাকে এৰিয়া চেফ থাকিব, এৰিয়া যদি চেফ থাকে পাৰ্টিকুলাৰ এখন ডিষ্ট্ৰিক্ট চেফ থাকিব, ডিষ্ট্ৰিক্ট যদি চেফ থাকে তেতিয়া কি থাকিব চিটি এখন চেফ থাকিব, চিটি এখন যদি চেফ থাকে তেতিয়া এখন ষ্টেট চেফ থাকিব, ষ্টেট যদি এখন চেফ থাকে তেতিয়াহ'লে কি কাণ্ট্ৰি এখন চেফ থাকিব, কাণ্ট্ৰি এখন চেফ থাকিলে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ চেফ থাকিব। গতিকে চেফটিটো ষ্টাৰ্টছ ফ্ৰম দ্য বেচিক লেভেল, গতিকে আপোনালোকে চেফটি মানি চলক, আপোনালোকে য'তে যায় মাস্কটো পৰিধান কৰক, আৰু চৰকাৰে যি নিয়ম নীতি নিয়ম দিছে এনে চৰকাৰে এনে দিয়া নাই, আমি সিহঁতৰ যি নীতি নিয়ম দিছে সেইখিনি আমি ৰেচপেক্ট কৰিব লাগে। গতিকে আই হোপ ভিডিঅ' চাই ভাল পাইছে, আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আপোনালোকে ছাবস্ক্ৰাইব নকৰে কিন্তু মোৰ বেয়া লাগে। গতিকে বহুত দিন পিছত মই ভিডিঅ' লৈ আহিছোঁ, গতিকে আই হোপ যে ভিডিঅ'টো ভাল পাইছে আৰু শ্বেয়াৰ কৰি দিব, নেক্সট ভিডিঅ' আৰু আহিম। গতিকে আশা কৰোঁ যে ষ্টে ছেফ ষ্টে ষ্ট্ৰং আৰু মা বিনা কাৰণত বাহিৰত নলব, যদি ইমাৰজেঞ্চি থাকে তেতিয়া বাহিৰত ওলাব। উইথ দিছ আই উইল এণ্ড আপ টুডেজ ভিডিঅ', হেভ এ নাইচ ডে, থেংক ইউ, জয় হিন্দ দোস্ত।